অথ ৰাজ্যসভা নিৰ্বাচন সংবাদ। ৰাজ্যসভা নিৰ্বাচনৰ বাবে ইতিমধ্যে কংগ্ৰেছ আৰু AIUDFৰ মাজত হৈছে মিত্ৰতা। দুয়ো দলে উমৈহতীয়াভাৱে তৃতীয়খন আসনৰ বাবে প্ৰাৰ্থিত্ব প্ৰদান কৰিছে। আজি গুৱাহাটীত প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে উমৈহতীয়া প্ৰাৰ্থিত্বৰ সম্পৰ্কত বক্তব্য প্ৰদান কৰে। গগৈৰ মতে জয়ন্ত বৰুৱা, অদীপ কুমাৰ ফুকন আৰু অজিত ভূঞাই বিচাৰিছে প্ৰাৰ্থিত্ব। তদুপৰি কংগ্ৰেছৰ কেইবাজনো শীৰ্ষ নেতা ৰাজ্যসভাৰ আসনৰ প্ৰাৰ্থিত্বৰ দাবীদাৰ। সেই হলে তৃতীয়খন আসনৰ বাবে কংগ্ৰেছ আৰু AIUDFৰ উমৈহতীয়া প্ৰাৰ্থীজনে নিৰ্বাচনত জয়লাভ কৰাটো নিশ্চিত হৈছে। এনে প্ৰেক্ষাপটতে আজি ৰাজ্যৰ শিক্ষা আৰু বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ টিপ্পনী, আত্মসন্মান নথকা লোকেহে AIUDFৰ প্ৰাৰ্থিত্ব গ্ৰহণ কৰিব আৰু যিয়ে প্ৰাৰ্থিত্ব গ্ৰহণ কৰিব তেওঁ পৰৱৰ্তী সময়ত সেই কলংকৰ পৰা মুক্ত হ'ব নোৱাৰিব। কংগ্ৰেছ AIUDFৰ উমৈহতীয়া মিত্ৰতা দেখি তৃতীয়খন আসন শাসক পক্ষৰ পৰা ওলাই যোৱাৰ সম্ভাৱনা প্ৰায় নিশ্চিত হোৱাৰ লগে লগে ডক্টৰ শৰ্মাই আজি এই কূটনৈতিক বক্তব্য ৰখা পৰিলক্ষিত হ'ল। কিন্তু একে সময়তে শিক্ষামন্ত্ৰী ডক্টৰ শৰ্মাই হয়তো পাহৰি গ'ল যে পূৰ্বতে যি সময়ত বিজেপি অসম বিধানসভাত বিৰোধী আসনত আছিল সেই সময়ত বিজেপিয়েই AIUDFৰ সৈতে উমৈহতীয়াভাৱে এবাৰ জয়ন্ত বৰুৱাক আৰু এবাৰ বিশিষ্ট সাংবাদিক হাইদৰ হুছেইনক প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰিছিল। সেয়েহে আজিৰ হিমন্ত বিশ্ব শৰ্মাৰ এই কূটনৈতিক আৰু বিজেপিৰ নিজস্ব এজেণ্ডা ভৰা বক্তব্যই জনসাধাৰণৰ মাজত কি ধৰণেৰে প্ৰতিক্ৰিয়া কৰে সেই সম্পৰ্কত পৰৱৰ্তী সময়লৈ অপেক্ষা কৰিব লাগিব।